Namaskar, swagatam janaisu apuni sai ase prime time 18 aru ei muhurtot ek breaking news Gauhati chikitsa mahabidyalaya hospital GMCH or ognikanda GMCHৰ puroni building ot prathom bohalat lagise jui bidhongki jui dekhi atankito hoi porise rugi aru chikitsa karmi itibote ghotonastolit upasthit hoise ogni nirpapok bahinir dol aru tat bohukini nothi patra pathology bibhagot jui hutropat ghotise bohukini nothi patra jui jolise buli Janiba Parisu, Obose, Hobbyhe, Hobor, Etiloke, Ohana, the Labor Pora Jewel, Hutropat Cote, Labor Pora, Jur Homproharan Cote, Albu Noti Patro, Jujago, Kebahon Ogdin, Papok, Bahinir, Bahon, Itibode, Rana Hose, Teluke, Junior Baponor, Sasta Kurisa, Dauda, Jolise, GMCH, or Puroni Hoponor, Aged Riso, Bidonki, Jewel, Hiatonki, Hoporise, Rugi, Logote, Sikicha, Kormi Hokol, Biheko, Atmio, our aim Hutachi Riso, Bidonki, Jewel. নির্বাপনৰ বাবে অহৰহ চেষ্টা অব্যাহত আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটালতে অগ্নিকাণ্ড জিএমচিএইচৰ পুৰণি ভৱনৰ প্ৰথম মহলাত জুই আৰু এই মুহূৰ্তত অবিশেষ জানি ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক মৌসুমী শর্মা বৰুৱাৰ হৈতে মৌসুমী কি খবৰ আছে হয় গীতাশ্রী কিছু সময় পূৰ্বে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটালত এক বিধংসী অগ্নিকাণ্ড সংঘটিত হৈছে আৰু এই অগ্নিকাণ্ড সংঘটিত হৈছে যিটো পুৰণি বিল্ডিং আছে সেই পুৰণি বিল্ডিংৰ প্ৰথম মহলাত এই অগ্নিকাণ্ড সংঘটিত হৈছে আৰু পেথলজি বিভাগৰ সমীপত থকা এটা লেবৰ পৰা এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে কিন্তু এতিয়ালৈকে যিহেতু শর্ট সার্কিটৰ ফলত অগ্নিকাণ্ড হোৱা বুলি সন্দেহ কৰা হৈছে কিন্তু এতিয়া অতিকৈ একো কব পৰা হোৱা নাই কাৰণ অগ্নিকাণ্ড সংঘটিত হোৱাৰ লগে লগে সকলোৰে মাজত এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হয় যিহেতু ৰোগীসকল আছে চিকিৎসা কৰ্মীসকল আছে সকলোৰে আতংকিত হৈ পৰে তাৰ পাছতে যিহেতু ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী কেইবাখনো বাহন উপস্থিত হৈছে আৰু ইতিমধ্যে অগ্নি নিৰ্বাপন কৰিবলৈ তেওঁলোকে চেষ্টা চলাই আছে কিন্তু এই মুহূৰ্তলৈকে কি কৰ পৰা এই অগ্নিকাণ্ড সংঘটিত হ'ল সেয়া সঠিককৈ কব পৰা নাই যদিও কেৱল সন্দেহ কৰা হৈছে যে যিটো লেব আছিলে পেথলজি বিভাগৰ সেই আৰু GMCHৰ পুৰণি বিল্ডিং বা অল্ড বিল্ডিং বুলি জাকুৱা হয় পুৰণি বিল্ডিংৰ এই প্ৰথম মহলা জুই লাগিছে আৰু জুইৰ ফলত তাতে মুহূৰ্ততে আপুনি দেখিছে এই যিখিনি ঠাই ইয়াত সাধাৰণতে ইয়াত যথেষ্টখিনি GMCHৰ প্ৰথমে হুমাই গৈ যিখিনি লবি পায় সেই দুখৰ অংশ তাত সাধাৰণতে যথেষ্ট মানুহৰ সমাগম থাকে তাত বিৰি বাটনুপা অৱস্থাত থাকে GMCHৰ বিভিন্ন প্ৰান্তৰ পৰা ৰোগীসকল যায় কিন্তু এই মুহূৰ্তত সেইখিনি তাৰ পৰা মানুহ আঁতৰি গৈছে যেহেতু তাত জুই লাগিছে আৰু অগ্নিকাণ্ডৰ ফলত স্বাভাৱিকতে এটা ভয়ৰ পৰিৱেশ এটা দেখা গৈছে অৱশ্যে গোটেইখিনি অন্ধকারাচন্ন হৈ আছে তাৰ পৰা আমি অনুমান কৰিব পাৰিছো যে এই যে পুনপটিয়া দৃশ্য আমি দেখুৱাইছো ঋত্বিক কৌশিক আছে ঋত্বিক হয় বৰ্তমান অগ্নি নিৰ্বাপক বাহিনী আৰু মহানগৰ আৰক্ষীৰ লোক ইয়াত উপস্থিত হৈছে তেওঁলোকে অগ্নি নিৰ্বাপন কৰাৰ কাৰণে চেষ্টা কৰিছে আমাৰ লগত ইয়াত ডিচিপি গৰাকী আছে আপোনালোকে কি তথ্য পাইছিল কেনে ধৰণে কি হৈছে একো তথ্য পোৱা নাই জুই লাগিছে আমি নিজে হৈছে বিভাগত লাগিছে এতিয়া আপোনাক এতিয়া ক'ব নোৱাৰো অলপ 15-20 মিনিট যাব দিয়ক পিছত আপোনাক জনাম দিয়ক নিশ্চিতভাৱে আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীয়ে এতিয়া যি তেওঁলোকৰ যি অগ্নি নিৰ্বাপন কৰাৰ কাৰণে যি অভিযান তেওঁলোকে অভিযান ইয়াত অব্যাহত ৰাখিছে আৰু আমি যদি দেখুৱাবলৈ যদি সক্ষম হওঁ আমাৰ জ্যেষ্ঠ যি ভিডিঅ' জাৰ্ণিষ্ট আছে সঞ্জয় বৰাই দেখাব এইটো ফ্ল'ৰত যি দেখিব পাইছে এনেধৰণে এটা পেথলজিৰ যিটো ফ্ল'ৰ আছে সেই ফ্ল'ৰত ইয়াত এনেধৰণে এতিয়া অগ্নি নিৰ্বাপন কৰাৰ কাৰণে চেষ্টা চলাই থকা হৈছে ইয়াত অগ্নি নিৰ্বাপক বাহিনীয়ে আৰু সেই ক্ষেত্ৰত কিহৰ পৰা সূত্ৰপাত হ'ল এতিয়ালৈকে তেওঁলোকে জানিব পৰা নাই আমাক আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে কিছু সময় তেওঁলোকক লাগিব প্ৰথমতে তেওঁলোকৰ যি মূল বিষয়টো হ'ল যে ইয়াত কেনেধৰণে অগ্নিকাণ্ড সংঘটিত হ'বলৈ পালে আৰু সেই অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছত অগ্নিকাণ্ড সমাপিত হোৱাৰ পিছতহে তেওঁলোকে এইটো পৰীক্ষা কৰিব তেওঁলোকে অনুসন্ধান কৰিব যে এই অগ্নিকাণ্ড কেনেধৰণে হ'ব পালে কেনেধৰণে ইয়াত অগ্নিকাণ্ড কৰিলে আৰু বৰ্তমান সময়ত GMCHৰ যি স্থানত যিটো ব্লকত এই অগ্নিকাণ্ড সংঘটিত হৈছে সেই স্থানটো বৰ্তমান যি লাইট আছে সেই লাইট কাটি দিয়া হৈছে সন্দেহ কৰা হৈছে ইলেক্ট্ৰিক শ্বৰ্ট চাৰ্কিটৰ কাৰণে এই সংঘটিত হৈছে বুলি সন্দেহ কৰা হৈছে ঋত্বিক আপুনি ইতিমধ্যে কৈছে যিহেতু তাত আৰু
এতিয়া সম্ভৱত তাত পুনৰবাৰ বিজুলী সংযোগ কৰা হৈছে যেটো পোহৰ দেখিছো কিছু সময়ৰ বাবে সম্পূৰ্ণৰূপে অন্ধকাৰাচন্ন হৈ পৰিছিল বিজুলী তাত সংযোগ কাটি দিয়া হৈছিল ঋতিক তাত কিমান ক্ষয় ক্ষতি হৈছে কিবা অনুমান কৰিব পাৰিছেনে যে গুটে ল্যাবৰেটৰী ঘেৰি ধৰিছিল নে তাত ওচৰত কোনোবা আছিল বা কিমান মানুহ আছিল সেই বিষয়ে কিবা জানিছে চাওক বৰ্তমান সময়লৈকে সেই তথ্যটো ইতিমধ্যে ডি চি পিগৰাকীয়ে আমাক কৈছে যে বৰ্তমানলৈকে তেওঁলোকে অগ্নি নিৰ্বাপনৰ কাৰণেহে তেওঁলোকে ইয়াত ব্যৱস্থা কৰি আছে তাৰ পৰৱৰ্তী সময়তহে তেওঁলোকে এই ক্ষেত্ৰত তেওঁলোকে কৰিব আৰু বৰ্তমান সময়ত যিটো ফ্ল'ৰত ইয়াত প্ৰথম মহলাৰ ফ্ল'ৰত ইয়াত জুই লাগিছে সেই স্থানৰ ভিজুৱেল দেখিছোঁ ইয়াত ধোঁৱাময় পৰিৱেশ আছে বহু ইয়াত যি বহু লোক ইয়াত উপস্থিত আছে তেওঁলোকে ইয়াত আছে ইয়াত বহুগৰাকী ৰোগী ইয়াত উপস্থিত আছে আৰু তেওঁলোকে ঋতিক আমি বুজিছোঁ তাত নিশ্চয়কৈ এই যি ধোঁৱাময় এটা পৰিৱেশ শ্বাসৰুদ্ধ কৰা এটা পৰিৱেশ সেয়া নিশ্চয়কৈ তাৰ পৰা অনুমান কৰিব পাৰিছে দৰ্শকে যে জুই ডাঙৰ আৰু সেই একুৰা জুয়ে মুহূৰ্ততে তাত বহুখিনি ক্ষতি কৰিছে কিন্তু আটাইতকৈ ডাঙৰ কথা যে জি এম চি এ য'ত যথেষ্ট সংখ্যক ৰোগী থাকে এতিয়া কোনোবা ৰোগীসকলক কেনেকৈ তাৰ পৰা আঁতৰাব পৰা যায় যিহেতু এই জুই নিৰ্বাপনৰ প্ৰচেষ্টা আমি টিভিৰ পৰা দেখুৱাইছোঁ ঋতিক আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আৰু পোনপটীয়াকৈ সংযুক্ত হৈ থাকিব ঋতিক কিন্তু এই মুহূৰ্তত ধোঁৱা দেখিছে আপুনি ধোঁৱা নিৰ্গত হৈ আছে সেয়া লেবৰেটৰী তাত জুই লাগিছে বহুখিনি নথি পত্ৰ স্বাভাৱিকতে হয়তো জুই যা গৈছে কেমিকেলছ তাত থাকিব আৰু যিখিনি ৰাসায়নিক দ্ৰব্য থাকিব লেবৰেটৰীত ব্যৱহাৰ হোৱা সেইখিনিও তাত সম্পূৰ্ণৰূপে জুইত এই ধৰণে যা গৈছে হয়তো তাত ভিতৰৰ যি আচবাব পত্ৰ গোটেইখিনি জুইত যা গৈছে তাৰ পৰিপ্ৰেক্ষিতত হাস্পতালৰ চৌহদৰ ভিতৰত এই ধৰণৰ এটা ধোঁৱাময় পৰিৱেশ আমি পুনৰবাৰ দৰ্শকক জনাম যে এয়া হৈছে জি এম চি এইচৰ এটা লেবৰেটৰী দৃশ্য প্ৰথম মহলাত আছে পুৰণি বিল্ডিঙৰ জি এম চি এইচৰ আৰু তাত এই ধৰণে জুই জ্বলিছে শ্বৰ্ট চাৰ্কিটৰ পৰা এই জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে সম্ভৱতঃ এইবোৰ কাপোৰ নহলে এয়া কাগজ আৰু সেয়া কাগজ সম্ভৱতঃ নথি পত্ৰ সম্ভৱতঃ সেয়া বাহিৰলৈ ওলাই লৈ অনা হৈছে আৰু তাত ধোঁৱা দেখা গৈছে চাৰিওফালে আমাৰ সতীৰ্থ ঋতিক আছে ঋতিক যদি পাৰে আপুনি আমি পুনৰ আপোনাক সুধিবলৈ বিচাৰিম তাত ধোঁৱা দেখিছো আমি চাৰিওফালে এটা ধোঁৱাময় এটা পৰিৱেশ আৰু বহুখিনি নথি পত্ৰ জ্বলি হয়তো চাৰখাৰ হৈছে তাৰ পৰা অনুমান কৰিব পাৰি চাওক ইয়াত বৰ্তমান সময়ত পেথলজি ডিপাৰ্টমেণ্টত যি অগ্নি নিৰ্বাপন কৰাৰ কাৰণে অগ্নি নিৰ্বাপক বাহিনীয়ে ইয়াত চেষ্টা চলাই আছে আৰু কিছু সময় আগতে আপুনি যিটো ভিজুৱেল দেখিলে আমাৰ দৰ্শকে দেখিলে এইখিনি হৈছে যে পেথলজি বিভাগত বিভিন্ন সময়ত যিসকল লোক আছে সেই লোকসকলে কেনেধৰণে ইয়াত যিসমূহ তেওঁলোকৰ নথি পত্ৰ আছিল তেওঁলোকে যিকোনো পৰীক্ষা কৰাৰ যি ৰেকৰ্ড আছিল জি এম চি ওচৰত সেই ৰেকৰ্ডসমূহ এই নথি পত্ৰত আছিল আৰু সেই ৰেকৰ্ডসমূহ তেওঁলোকে সেই ৰেকৰ্ডসমূহ ইয়াত হয় ৰেকৰ্ডসমূহ তেওঁলোকে ইয়াত হেৰি ৰাখিছিল আৰু বৰ্তমান সময়তো এতিয়াও যি অগ্নি নিৰ্বাপন কৰাৰ কাৰণে তেওঁলোকে যি ব্যৱস্থা সেই ব্যৱস্থা তেওঁলোকে অব্যাহত ৰাখিছে আৰু সেই ব্যৱস্থাৰ আমি অনুমান কৰিব পাৰিছোঁ যে তাত জুই সম্পূৰ্ণৰূপে নিৰ্বাপিত হয়তো হোৱা নাই কিয়নো নিৰ্বাপন হ'বলৈ তাত আমি ধোঁৱা দেখি আছোঁ অৰ্থাৎ তাত জুই নিৰ্বাপন হ'বলৈ আৰু কিছু সময়ৰ হয়তো প্ৰয়োজন হ'ব গোটেই অন্ধকাৰ হৈ পৰিছে গোটেই অঞ্চলটো কিছু কিছু অংশত তাত এমাৰ্জেঞ্চি যিসমূহ লাইট সেয়া জ্বলি আছে সেই দৃশ্য আমাৰ সতীৰ্থ ঋতিক কৌশিক আছে ঘটনাস্থলী ঋতিকে দেখুৱাই গৈছে আৰু এই যিখিনি পৰিৱেশ এটা শ্বাসৰুদ্ধকৰ পৰিৱেশ তাত ফায়াৰ এমাৰ্জেঞ্চিৰ যিসকল লোক অগ্নি নিৰ্বাপক বাহিনীৰ যিসকল লোক তেওঁলোক আছে আৰু ভিতৰলৈ যিখিনি অংশ আপুনি দেখিছে জ্বলি চাৰখাৰ হৈছে এয়া বিভিন্ন কাগজ পত্ৰ তাত থাকিব ৰেকৰ্ডসমূহ থাকিব যিসমূহ পৰীক্ষা নিৰীক্ষা কৰা হয় বা যিখিনি ৰোগীৰ তথ্য পাতি থাকে কাগজ আকাৰে যিখিনি তথ্য পেপাৰ্ছত থাকে সেয়া হয়তো জ্বলি তাত চাৰখাৰ হৈছে লেবৰেটৰী এটা জুইৰ সূত্ৰপাত ঘটিল আৰু এই জুই ইলেক্ট্ৰিকেল শ্বৰ্ট চাৰ্কিটৰ পৰা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ পৰা হোৱা বুলি সন্দেহ কৰা হৈছে প্ৰাথমিকভাৱে অনুমান কৰিছে সন্দেহ কৰিছে কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই যে মূল কাৰণ কি ঋতিক আছে পুনৰবাৰ আমি ঋতিকৰ ওচৰলৈ যাম ঋতিক নিশ্চয়কৈ এটা শ্বাসৰুদ্ধকৰ এটা পৰিৱেশ তাত আমি দেখিছোঁ কেইখন গাড়ী গৈছে অগ্নি নিৰ্বাপক বাহিনীৰ ভালেখিনি লোক আমি দেখিছোঁ গাড়ী কেইখন গৈছে বা তাত আৰু হয়তো বাহনৰ প্ৰয়োজন হ'ব নেকি লগতে অভিভাৱক ৰোগীৰ তেওঁলোকৰ কি কৰা হৈছে ব্যৱস্থা গীতাশ্ৰীৰ প্ৰথম কথাটো হ'ল বৰ্তমান সময়ত মই যি য'ত অগ্নি নিৰ্বাপন কৰা হৈছে সেই স্থানটোত মই উপস্থিত আছোঁ আৰু সেই স্থানটোত প্ৰায় ৰোগীৰ কাৰণে কি কৰা হৈছে সেই তথ্য মই সংগ্ৰহ কৰিবলৈ বৰ্তমান সক্ষম হোৱা নাই কিন্তু এটা কথা ইয়াত দিছপুৰ যি সংমণ্ডল আছে দিছপুৰ সংমণ্ডলৰ
ফায়ার ব্রিগেড আহিছে তার সমান্তরালভাবে শীর্ষ বিষয়ক অগ্নিনির্বাপক বাহিনী ইয়াত উপস্থিত হয়েছেহি আর ইয়াত পর্যবেক্ষণ করে আছে ইয়াত সুপারভাইজ করেছে যে কেন ধরনের গোটাই ব্যবস্থাটা ইয়াত অব্যাহত আছে কিন্তু ইয়াত আমি প্রত্যক্ষ করছো এতিয়াও কিন্তু যে পেথলজি বিভাগের লোক তাত আছে যেখানে প্রয়োজনীয় সামগ্রী আছে সেই সামগ্রীখিনি তারপা উলিয়াই আনব সেই রুমটলে নিবলে আসলতে নিয়া নাই নিবপরা নাছিল সেই নিবপরা নাই কারণে সেইখানে যাতে অগ্নি হলে সেইখানে সময় কোনো ধরনের ব্যবস্থা গ্রহণ করব পারে সেই ব্যবস্থাখিনি করেছে আর বর্তমান সময় দেখিছে অগ্নি নির্বাপক বাহিনীতে কেনে ধরনের গোটাই অগ্নি নির্বাপন করার কারণে চেষ্টা অব্যাহত রাখিছে। হয় ঋতিক, আমি এই মুহূর্তে বিদায় লৈছো, কিন্তু ঋতিক কৌশিক আছে আমার সঙ্গে সংযুক্ত হয়ে ঘটনাস্থলীর জি এম সি এইচৰ পৰা। প্রথম মহলাত পুরনি বিল্ডিংৰ জুই লাগিছে আর তাত এই ধরনের পেথলজি ল্যাব লেবরেটরির তাত জুই লাগিছে আর এই লেবরেটরির জুই এতিয়া সম্পূর্ণরূপে নুমা নাই, কেন তাত ধোঁয়া নির্গত হয়ে থাকা দেখা পাইছে। আপনি স্ক্রিনত পোনপটিয়া সম্প্রচারে আর সময় সময়ে আমি আপডেট দর্শকক জানাই গৈ থাকিম, কিন্তু তাত যখন রোগী বা অভিভাবক মাজত হাহাকার আর এই ধোঁয়ার ফলত কিছু তাত শ্বাস প্রশ্বাসত বিভিন্নজনে অসুবিধার সম্মুখীন হওয়ারও সম্ভাবনায় অধিক।